বন্ধুসকল নমস্কাৰ আজি এটি খুবেই ধুনীয়া কাহিনী লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰোঁ কাহিনীটো শেষলৈকে শুনিব সিদ্ধান্ত ৰাতিপুৱা শুই উঠিয়ে ৰুমিয়াই কেলেণ্ডাৰখন চলায় নিৰ্দিষ্ট তাৰিখটো পাৰ হ'বলৈ আজি দহদিন হ'ল প্ৰত্যেক মাহৰ নিৰ্দিষ্ট তাৰিখ এটাত তাই কেলেণ্ডাৰখনত দাগ দি ৰাখে মনত পাৰ নোপোৱা চিন্তা এটা লৈ হাতত ঝাৰুডাল তুলি ল'লে তাৰপিছত এখন এখনকৈ ঘৰৰ কামবোৰ কৰি গ'ল মনত কোনো উৎসাহ নোহোৱাকৈ চাৰিদিনমানৰ পৰা একেটা চিন্তাই তাইক খুলি খুলি খাইছে গিৰিয়ক প্ৰতুলক ক'লেও তাৰ উত্তৰ কি হ'ব তাই জানেই কাৰণ যোৱা তিনিটা বছৰে সি একেটা উত্তৰে দি আহিছে এতিয়াই সন্তান নালাগে আগতে আৰ্থিকভাৱে অকণমান সফল হৈ লওঁ তাৰ পিছত সন্তানৰ কথা ভাবিম তাই গা পা ধুই পাকঘৰত সোমাল প্ৰতুল নটা ত্ৰিছ বজাত কামলৈ ওলাই যাব তাৰ আগতে তাই তাৰ খোৱা বোৱা টিফিন সকলো যোগাৰ কৰিব লাগিব ইতিমধ্যে প্ৰতুলে শুই উঠি মুখ হাত ধুই টিভিটোৰ সন্মুখত বহিল তাই চাহ কাহ পানী তাৰ হাতত তুলি দিলে আৰু নিজৰ কাপ পাকঘৰতে ৰন্ধাৰ যোগাৰ কৰি কৰি থিয় থিয় খালে ঘড়ীটোলৈ চাই দেখিলে আঠটা বাজিলেই মনত আহি থকা চিন্তাটোৱে কামৰ গতি ধেৰ কৰি দিছে জোৰ কৰি চিন্তাটো দলিয়াই যিমান পাৰে লৰালৰাইকৈ কামবোৰ শেষ কৰি গ'ল ভাত খাবলৈ দি ৰুমীয়ে প্ৰতুলক ক'লে মই চাগে আকৌ মা হ'বলৈ ওলাইছোঁ এইবাৰ সন্তানটো ৰাখি দিওঁ দিয়া পুতুলে ভাতত থালিৰ পৰা মূৰ নোতোলাকৈ ক'লে এতিয়াই নালাগে মোৰ বৰ্তমান কামটোৰ কোনো নিশ্চয়তা নাই এটা ভাল কাম যোগাৰ কৰি লওঁ আগত তাৰ পিছত সন্তানৰ কথা ভাবিম খোৱা শেষ কৰি টিফিনটো হাতত লৈ কামলৈ যাবলৈ ওলাল ৰুমিক মাত লগাই ক'লে আহোঁতে টেবলেট লৈ আহিম তাই কোনো প্ৰতিবাদ নকৰিলে প্ৰতিবাদ কৰিবলৈ তাই এৰি দিছে বিচন্নতা আৰু মানসিক অৱসাদে ক্ৰমান্বয়ে গ্ৰাস কৰি পেলাইছিল তাইক বিচনাখনত বহি তাই চকু দুটা মুদি দিলে লগে লগে তাইৰ মানস পথত অতীতৰ কিছুমান স্মৃতি ভাজি উঠিল কেইবাবছৰ ধৰি পতুলৰ লগত তাইৰ প্ৰেম আছিলে ঘৰৰ মানুহে সেই সম্পৰ্কটো স্বীকৃতি নিদিয়াৰ বাবে এদিন পুতুলৰ লগত তাই মনে মনে গুচি আহিছিল সেই সময়ত পুতুলৰ পৰা আঁতৰাব খোজা বুলি ঘৰৰ মানুহবোৰকে তাই শত্ৰু যেন লগা হৈছিল এটা সৰু ৰুম ভাড়া কৰি দুয়ো যুগ্ম জীৱনৰ পাতনি মেলিলে পুতুলে প্ৰাইভেট কোম্পানী এটাত ছেলছমেন হিচাপে কামত সোমাল সাঁতনি যিমান সেই অনুপাতে দৰমহা তেনেই নগণ্য মাহৰ শেষৰ ফালে চলিবলৈ টনাটনীয় হৈ গ'ল আৰ্থিক নাটনি কামৰ হেঁচা সময়ৰ নাটনি এই সকলোবোৰে যেন লাহে লাহে প্ৰতুলক মানসিকভাৱে ৰুমিৰ পৰা দূৰলৈ লৈ গৈ আছিল ৰুমিৰ জীৱনটো তাই ক'ব নোৱাৰাকৈ এখন নিৰ্দিষ্ট দৈনিক তালিকাত পৰিণত হৈছিল নিঃসংগতা আৰু বিচ্ছন্নতাই তাইক এনেকৈ আগুৰি ধৰিছিল যে তাই নিজকে প্ৰশ্ন কৰে তাৰ বাবে মই জীয়াই আছোঁ আগতে ওচৰ পাজৰৰ দুই এগৰাকীৰ লগত দুই এষাৰ কথা পাতিছিলে লাহে লাহে সেয়াও বাদ দিলে কাৰণ তাইৰ ওচৰত নিৰ্দিষ্ট দৈনিক তালিকাখনৰ বাহিৰে পাতিবলগীয়া একো নতুন কথা নাথাকে তাই মনতে ভাবে মোৰো যদি এটা সন্তান থাকিলেহেঁতেন ব্যস্ততাৰ চাগে অন্ত নপৰিলেহেঁতেন ঠিক ছায়া আৰু কাঞ্চনহঁতৰ দৰে ওচৰৰ ৰুমতে ভৰা থকা ছায়া আৰু কাঞ্চনৰ বিৰেকহঁতৰো উপাৰ্জন সিমান ভাল নহয় কিন্তু সিহঁতেতো নিজৰ সন্তানটোক ইমান মৰমেৰে তুলিছে সন্তানটোৰ প্ৰয়োজন পূৰাবলৈ কেতিয়াবা নিজে এসাঁজ নাখায়ো সিহঁত তাইতকৈ সুখত আছে ক'ত ভুলটো হ'ল বাৰু যাৰ বাবে তাই আজি ইমান অকলশৰীয়া অনুভৱ কৰে ভাবি ভাবি যেন তাই পাৰ নাপায় পতুলে কামৰ পৰা আহোঁতে টেবলেট এটা আনি তাই হাতত দিলে টেবলেটটো হাতত লৈ ৰুমিয়ে নীৰৱে ভাবিলে এনেকৈ আৰু কিমান দিন ভাত পানী খাই উঠি গিৰিয়েক টোপনি গ'ল ৰুমিৰ চকুলৈহে টোপনি নাহিল তাইৰ মনটোৱে বিদ্ৰোহ কৰি উঠিল তিনি বছৰত পতুলে তাইক সন্তান ৰাখিব দিয়া নাই আচলতে পতুলৰ আৰ্থিক নাটনিতকৈও বেছি সাহসৰ অভাৱ সন্তানৰ দায়িত্ব ল'বলৈ তাৰ মানসিক প্ৰস্তুতিৰ অভাৱ যিজন মানুহৰ মৰম পাবলৈ তাই সকলো এৰি আহিছিল সেইজন মানুহেই আজি তাইৰ এই নিসংগতা বুজি নাপায় এইবাৰ মই কিবা এটা সিদ্ধান্তলৈ আহিবই লাগিব প্ৰয়োজন হ'লে এই চূড়ান্ত সিদ্ধান্তটো উকলেই ল'ম নিজকে আশ্বাস দিলে ৰঙিয়ে নিশাটো উজাগৰে পাৰ হ'ল তাই খিৰিকীৰ ফাঁকেৰে ৰঙা ৰ'দ এচেৰেঙা সোমাই তাইৰ চকুত পৰিল বিচনাৰ পৰা উঠি আহি ৰুমিয়ে প্ৰথমতে টেবলেটটো ডাষ্টবিনত পেলাই দিলে দৰ্জাখন খুলি দিয়াত এচাকি কোমল বতাহ ভিতৰলৈ সোমাই আহি তাইৰ মনটো ফৰকাল কৰি তুলিলে দুগুণ উৎসাহেৰে ৰুমিয়ে কামবোৰ এখনৰ পিছত এখনকৈ কৰি গ'ল কাৰণ আজিৰ পৰা তাইৰ দায়িত্ব আৰু আত্মবিশ্বাস দুয়োটা দুগুণে বাঢ়ি গ'ল ৰুমিৰ সৰুতে শুবৰ সময়ত মাকে মূৰত হাত বোলাই শুনোৱা নিচুকনি গীত এফাকি গুণগুণাবলৈ মন গ'ল আমাৰে মাইনা শুবই বন্ধুসকল আজিৰ কাহিনীটো ইমানেই কাহিনীটো যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটি লাইক কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটো যদি প্ৰথম ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি দিব নিতৌ এনেধৰণৰ কাহিনী পাই থাকিবলৈ আজিলৈ আহোঁ ধন্যবাদ জয় আহোম